হয়, ৰাজ্যত চলি থকা অত্যাৱশ্যকীয় যি মূল্যবৃদ্ধি, মূল্যবৃদ্ধিৰ প্ৰতিবাদত আজি গোলাঘাটত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। শ্মশান যাত্ৰা তেওঁলোকে যোগান বিভাগৰ শ্মশান লৈ তেওঁলোকে যাত্ৰা আৰম্ভ কৰিছে ধনশিৰি নৈলৈ। পৰিৱেশটো কৰাৰ পিছত জয়ন্ত ফুকনে দেখুৱাব, আমি কৈছোঁ যে গোলাঘাটৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কাৰ্যালয়ৰ পৰা এইদৰে তেওঁলোকে ধনশিৰি অভিমুখে এইদৰে শ্মশান লৈ তেওঁলোকে যোগান বিভাগ হাই হাই, অসম চৰকাৰ হাই হাই আদি শ্লোগানেৰে আচলতে তেওঁলোকে এইদৰে শ্মশান যাত্ৰা আৰম্ভ কৰিছে। পৰিৱেশটো দেখুৱাইছোঁ ND24ৰসকলক পোনপটীয়াকৈ, যে অত্যাৱশ্যকীয় যি মূল্যবৃদ্ধি, সাধাৰণ লোকসকল আচলতে জুৰুলা হৈ পৰা এক প্ৰকাৰ পৰিলক্ষিত হৈছে। জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উপসভাপতি আছে, আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম। সদায় আপোনালোকে প্ৰতিবাদমুখৰ হৈ আহিছে যে যোগান বিভাগ ব্যৰ্থ হৈছে, ক'ৰবাত নহয় ক'ৰবাত ব্যৰ্থ হৈছে, প্ৰতিদিনে অত্যাৱশ্যকীয় সামগ্ৰীসমূহৰ মূল্য বৃদ্ধি হৈছে, আজি একে ব্যতিক্ৰমী কাৰ্য হৈছে আপোনালোকৰ? নিশ্চিতভাৱে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আমি অসম অসমীয়া ৰাইজৰ কাৰণে সদায় মাত মাতি আহিছোঁ, আৰু বৰ্তমানে যি মূল্যবৃদ্ধি, অত্যাধিক মূল্যবৃদ্ধি হৈছে, তাৰ প্ৰতিবাদত আমি এই গোলাঘাটৰ ৰাজপথত আজি আমি এই শলৈ আমি শদেহ ইতিমধ্যে আমি ধনশিৰিত বিসৰ্জন দিম। যে যোগান বিভাগ যে এটা বিভাগ আছে, এই বিভাগটো অকামান্য হৈছে, অকামান্যতাই প্ৰকাশ পাইছে। সৰ্বসাধাৰণ ৰাইজৰ কাৰণে যিখন চৰকাৰে কাম কৰিব লাগিছিল, তেনে এটা বিভাগ বৰ্তমান শুই থকা পৰিলক্ষিত হৈছে। গতিকে অতি শীঘ্ৰে আমি এই প্ৰতিবাদী কাৰ্যসূচীৰ পৰা আমি তেওঁলোকক জনাব বিচাৰিছোঁ, তেওঁলোকে অতি সোনকালে সাৰপক, নহ'লে অসমীয়া জাতি সৰ্বসাধাৰণ ৰাইজৰ এই দুখৰ কাৰণ পানী ধান চৰা হ'ব। নিশ্চিতভাৱে মহিলাসকল আছে পাকঘৰত, সোমাওঁতে আপোনালোকৰ কেতিয়াবা শংকা হয় নাই যে মূল্যবৃদ্ধিয়ে ক'ৰবাত কোঙা হয়? আজি এতিয়া অসম চৰকাৰে যিটো মূল্যবৃদ্ধি আমাৰ কৰিলে, আমাৰ গৃহিণীসকলেও চলিবৰ কাৰণে ঘৰত বহুত অসুবিধা হৈছে। অসম চৰকাৰে সেইটো মানি ল'ব পৰা নাই। আমাৰ অসম সাধাৰণ জনতাবিলাকে কেনেকৈ চলিব? আজি যিটো অৱস্থা হৈছে, যিখিনি ঔষধৰ পৰা ধৰি সমস্ত বস্তুখিনি আজি ইমান দাম বাঢ়িছে, বঢ়াৰ কাৰণে তেখেতলোকে আজি ভাবিব লাগে যে সাধাৰণ জনতাই চলিবৰ কাৰণে বহুত অসুবিধা আমি সন্মুখীন হ'বলগীয়া হৈছে। নিশ্চিতভাৱে এই পৰিৱেশ গোলাঘাটৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কাৰ্যালয়ৰ পৰা আচলতে এইদৰে তেওঁলোকে প্ৰতিবাদীমুখৰ হৈছে, আৰু তেওঁলোকে যি যোগান বিভাগৰ সদে আচলতে এই আচলতে ধনশিৰি নৈত উটুৱাই দিয়াৰ পৰিকল্পনা কৰিছে। আমি পৰিৱেশটো পুনৰবাৰ কাৰণ জয়ন্ত ফুকনে দেখুৱাই আছে গোলাঘাটত। আমি কৈছোঁ যে ৰাজ্যত ভয়াৱহভাৱে যি মূল্যবৃদ্ধি হৈছে, মূল্যবৃদ্ধিৰ ফলত সাধাৰণ যিসকল লোক, তেওঁলোক যথেষ্টখিনি সমস্যাৰ সন্মুখীন হৈছে, আৰু লোক আছে, আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। আজি ব্যতিক্ৰমী কাৰ্যসূচী আপোনালোকৰ? ছাৰ, আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কেন্দ্ৰীয় সমিতিয়ে আহ্বান মৰ্মে শদিয়াৰ পৰা ধুবুৰীলৈকে প্ৰতিখন জিলা সদৰত এনেধৰণে শ্মশান যাত্ৰাৰ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে যোগান বিভাগৰ। আৰু আমি এইখিনি প্ৰতিভাস্থলীৰ পৰা এটা কথা কৈ দিব খুজিছোঁ যে বজাৰত জুই লাগিছে আৰু ৰজা শুই আছে, গতিকে সৰ্বসাধাৰণ ৰাইজে কেনেকৈ জীৱন নিৰ্বাহ কৰিছে এই কথাটো তেখেতসকলে বুজিবলৈ আজিৰ তাৰিখলৈকে সমৰ্থ হোৱা নাই। মাত্ৰ আমোদ প্ৰমোদত তেখেতসকল ব্যস্ত আছে। যোগান বিভাগৰ মন্ত্ৰীগৰাকী শীততাপ নিয়ন্ত্ৰিত কোঠাত বহি থাকি তেখেতসকলে মাত্ৰ ডাইলগবাজীৰে জনসাধাৰণৰ হিতে কাম কৰাৰ কথাটো তেখেতসকলে প্ৰকাশ কৰি আহিছে, কিন্তু প্ৰকৃতাৰ্থত সৰ্বসাধাৰণ ৰাইজ কেনেকৈ জীয়াই আছে, কেনেকৈ জীৱন নিৰ্বাহ কৰিছে এই কথাটো বুজিবলৈ সক্ষম হোৱা নাই। প্ৰতিটো সামগ্ৰীৰ দাম আজি আকাশলংঘী হৈছে, গতিকে মূল্যবৃদ্ধি ৰোধ কৰাত চৰকাৰখনৰ ব্যৰ্থতা, আৰু এই ব্যৰ্থতাক আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে তীব্ৰ ভাষাৰে নিন্দা কৰিছোঁ। আৰু সময় থাকোঁতেই এই অত্যাৱশ্যকীয় সামগ্ৰী, জীৱনদায়িনী ঔষধ, ইন্ধনজাত সামগ্ৰীৰ মূল্যবৃদ্ধি হ্ৰাস কৰি জনসাধাৰণক জীয়াই থকাৰ পথ মুকলি কৰি দিবৰ কাৰণে আহ্বান জনাইছোঁ। হুংকাৰ প্ৰদান কৰিছে এক প্ৰকাৰ, আমি কৈছোঁ গোলাঘাটৰ পৰাই হুংকাৰ প্ৰদান কৰিছে এ জে ৱাই চি পি, আৰু পৰিৱেশটো কৰাৰ পিছত জয়ন্ত ফুকনে দেখুৱাইছে। আমি কৈছোঁ যে ধনশিৰিত যোগান বিভাগৰ যি সেৱা আচলতে তেওঁলোকে উটুৱাই দিয়াৰ পৰিকল্পনা কৰিছে। ইতিমধ্যে গোলাঘাটতো একেই পৰিৱেশ, যে যোগান বিভাগ ক'ৰবাত নহয় ক'ৰবাত ব্যৰ্থ হৈছে, ৰাজ্যৰ যোগান মন্ত্ৰীগৰাকী ক'ৰবাত ব্যৰ্থ হৈছে, যি সাধাৰণ জনতাৰ বাবে এক প্ৰকাৰ মাধমাৰ দিয়া পৰিলক্ষিত হৈছে, যাৰ বাবে আজি গোলাঘাট জিলাৰ পৰা তেওঁলোকৰ মুখ্য কাৰ্যালয়ৰ পৰা এ জে ৱাই চি পিয়ে এইদৰে প্ৰতিবাদমুখৰ হোৱা দেখা গ'ল। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।